নমস্কার, আপনি চাই আছে বিগ ব্রেকিং। আমি জনাই আছো আপোনাক গুৱাহাটী মহানগৰীত অভাৱনীয় কৃত্রিম বান পৰিস্থিতিৰ কথা। এক অভূতপূৰ্ব বান পৰিস্থিতিয়ে যেন জনজীৱন বিপৰ্যস্ত কৰি তুলিলে আৰু সেইবাবে আজি গুৱাহাটী মহানগৰীত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা, কৃত্রিম বানৰ বাবে বন্ধ ঘোষণা কৰা হৈছে। চৰকাৰী সকলো শিক্ষানুষ্ঠান লগতে বেচৰকাৰী সকলো শিক্ষানুষ্ঠানো বন্ধ ঘোষণা কৰা হৈছে। গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ ঘোষণা শিক্ষানুষ্ঠান। ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত। আজিও জলমগ্ন হৈ আছে গুৱাহাটীৰ বিভিন্ন অঞ্চলত। জলমগ্ন জনতাই এই মুহূৰ্তত ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে। বিভাগীয় মন্ত্ৰী আমোলা বিষয়া কারো খবর নাই এইখানে মুহূর্তত। কৃত্রিম বানত কক বকাই থাকা মহানগরবাসীর এটা খবর লবলে কারো আহরি পোৱা নাই এইখানে মুহূর্তত। যানজটত ভুগি থাকা লোকসকলের সকাহ দিবলে, কৃত্রিম বানৰ পৰা পরিত্রাণ দিবলে কোনো ধরনের কার্যপন্থা এইখানে মুহূর্তত গ্রহণ করা পরিলক্ষিত হওয়া নাই। রুক্মিণী গাঁও এইখানে মুহূর্তত সাগর সদৃশ বান। সতীর্থ সাংবাদিক বলেন ভট্টাচার্য আছে রুক্মিণী গাঁৱৰ পৰা পোনপটীয়া সম্প্রচারত। বলেন জয়ন্ত, আমি দেখুৱাই আছো সেই পরিবেশ রুপিনী গাঁৱৰ এক ভয়ঙ্কর পরিবেশে এই মুহূর্তে সূচনা হৈছে। আৰু সেই ধরনের যদি চাওয়া হয় তেতিয়াহলে যে রাইজে ক্ষোভ প্রতিবাদৰ এয়া বহিঃপ্রকাশ দেখিবলৈ পোৱা গৈছে। একাঠু পানীত এইদরে হাতে হাতে পলক লৈ এই সকল প্রতিবাদকারী, আৰু এইদরে দেখিবলৈ পোৱা গৈছে পি ডব্লিউ ডি বিভাগ হাই হাই কোনোবাজনে লিখিছে সমাধানৰ কথাৰে নহয় সমাধানৰ কামেৰে লাগে। আৰু দেখিবলৈ পোৱা গৈছে মডেল ওয়ার্ডৰ সপোন হাই হাই, খোৱা পানী বানপানী সমস্যা সমাধান কৰক, এই ধৰণৰ সকলো হাতে হাতে ফলক লৈ ইয়াৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এই সকল ৰুক্মিণী গাঁওবাসী। কাৰণ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ, কাৰণ এজাক বৰষুণ দিলে এই অঞ্চলটো বানত প্লাবিত হয়। প্ৰতিবাদে হাহাকাৰ মই এক পৰিৱেশৰ সূচনা হয়, কিন্তু তাৰ পিছতো নীৰৱ নিৰ্বিকাৰ সেই প্ৰশাসন, সেই চৰকাৰ, যিখন চৰকাৰৰ এতিয়া বিভাগীয় মন্ত্ৰী অশোক সিংগালৰ নেতৃত্বত, যি সময়ত এই অঞ্চলত হয়তো কিয় বানপানী হয়, কিয় ইয়াৰ কাৰণে এক সুকীয়া অধ্যয়নৰ প্ৰয়োজনীয়তা আছে। মাথোন শিলশাকৰ উচ্ছেদিত উচ্ছেদ কৰিয়ে যে ইয়াৰ সমস্যা সমাধান নহয় এই কথা হয়তো বুঝিবলৈকে হয়তো বহুত দূৰ বাকী আছে। আৰু তাৰ কাৰণে আজি এই সকল লোকে এই মুহূৰ্তত প্ৰতিবাদী কাৰ্য ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিছো। মহানগৰবাসীয়ে এইদৰে হাতত ফলক লৈ প্ৰতিবাদ কৰিব লগা হৈছে, সেয়াও হৈছে বানপানীৰ সমস্যা। যি সময়ত কৰ কাতাল দি আহিছে, যি সময়ত মহানগৰবাসীয়ে মুখ্যমন্ত্ৰীক আমি প্ৰশ্ন সুধিব খুজিছো, আপোনালোকে আমাক কোৱেশ্চন সুধি থাকি লাভ নাই। হ'ব, আপোনালোকে কওক সমস্যাটো আপোনালোকে কওক, বহুবাৰ ক'লে কিন্তু সমাধান হোৱা নাই। আমি এইটোৱে ক'ব খুজিছো যে প্ৰশ্ন সুধিব খুজিছো মুখ্যমন্ত্ৰীলে, যে মুখ্যমন্ত্ৰীয়ে কৃত্ৰিম বানপানী ৰোধ কৰিব পাৰিবনে নোৱাৰে। যদি নোৱাৰে আৰু অশোক সিংগাল ডাঙৰীয়া যোনে জি এম ডি টো চম্ভালি আছে, তেওঁ এজন বিল্ডাৰ, তেওঁ বিল্ডিং বনাই আছে, আৰু তেওঁ জি এম ডি ডিপাৰ্টমেণ্টটোক আজি জি এম ডি ডিপাৰ্টমেণ্ট এই পানী কৃত্ৰিম বানপানী ৰোধ কৰিম বুলি প্ৰতিশ্ৰুতি দিছিল মিউনিচিপেলিটি ইলেকশ্যনৰ আগতে। আৰু মুখ্যমন্ত্ৰীয়ে ৰিং ৰোডৰ কাৰণে ইমান টকা চেংচন কৰি লৈ আহিব পাৰে। মুখ্যমন্ত্ৰীয়ে আমাৰ প্ৰশ্ন যে এই বানপানীৰ কাৰণে, কৃত্ৰিম বানপানী ৰোধৰ কাৰণে পইচা অলপ কিয় নলয় চেণ্টাৰৰ পৰা, এইটো প্ৰব্লেম চল্ভ কিয় নকৰে? এইটো ডাঙৰ প্ৰব্লেম নে ৰিং ৰোডটো ডাঙৰ প্ৰব্লেম, মোক এইটো কওক। মই আৰু এটা কথা বাৰে বাৰে প্ৰশ্ন কৰিব খুজিছো, যে ইয়াৰ ইঞ্জিনিয়াৰৰ দ্বাৰা যদি নহয় তো বেলেগৰ আই আই টি হওক, বিদেশৰ কোনোবা ইঞ্জিনিয়াৰ হওক, আনক চাৰ্ভে কৰিব দিয়ক, ডাঙৰ গ্ৰুপক দি পিনে চল্ভ কৰক। এইটো কি সদায় নাটক লৰা ধেমালি নেকি? ইয়াত মানুহৰ বিজনেছ বন্ধ হৈ গৈছে, মানুহৰ ঘৰত সম্পত্তি নষ্ট হৈ গৈছে, গাড়ী ঘোঁৰা বেয়া হৈ গৈছে, সেই ক্ষতিপূৰণ কোনে দিব? মুখ্যমন্ত্ৰীয়ে দিব নে জি এম ডিয়ে দিব? সেইখন গুৱাহাটীত আপোনালোকে কৰকাতাল দি আছে, দৈনিক হাৰত কৰকাতাল দি আছে, যিকোনো কামৰ ক্ষেত্ৰতে কৰকাতাল দি আছে, কিন্তু তাৰ পিছতো ইমান সকলৰ পৰা আপোনালোকে পৰিশোধ কৰি থকাৰ পিছতো আজি দেখিবলৈ পোৱা গৈছে বিভাগীয় মন্ত্ৰী আপোনালোকৰ ওচৰত নাই, বিভাগীয় আজি মেয়ৰ দেখিবলৈ পোৱা গৈছে, মেয়ৰ নাই, কাউন্সিলাৰ নাই, এম এল এ নাই, কোনো অহা নাই খবৰ, আপোনালোকে নিজে দেখিছে। যদি আহিলে আজি আহিছে নেকি জি এম ডিয়ে মিনিষ্টাৰ অশোক সিংগাল ডাঙৰীয়া আহিছে নেকি, নে কাউন্সিলাৰ ইয়াত আহিছে? আৰু ট্ৰিপল ইঞ্জিন চৰকাৰ এইখন কিয়? কাৰণে চেণ্টাৰতো মোদী চৰকাৰ, ষ্টেটতো ৰাজ্যতো বিজেপি চৰকাৰ, আৰু জি এম চিৰ 48 ৱাৰ্ডৰ কাউঞ্চিলাৰ তেওঁ বিজেপিৰ হয়, তাৰ পিছত কিয় নহয়? যদি বেলেগ পাৰ্টিৰ হ'লে আমি ক'ব লাগিলে বেলেগ পাৰ্টিক দিয়া নাই, তো গোটেই ট্ৰিপল ইঞ্জিন চৰকাৰ চলি আছে দেখোন, তাৰ পিছত কিয় হোৱা নাই? সেইটো আমাৰ মুখ্যমন্ত্ৰীৰ প্ৰশ্ন, ডাঙৰ প্ৰশ্ন। এই মুহূৰ্তত ট্ৰিপল ইঞ্জিনৰ চৰকাৰ চলি থকা বিজেপি চৰকাৰৰ দিনত এই সমস্যাৰ সমাধান কিয় নহয়? কিয় ননে তাকেই কৈ আছো, যে এইটো আমাৰ চব বিজেপিয়ে আছে গোটেইখিনি, আমাৰ কাউঞ্চিলাৰো বিজেপিয়ে হ'ল না, আমাৰ এম এল এ বিজেপি, যিটো অতুল বৰা, কি কৰিলে আমাৰ অতুল বৰাই একো কৰা নাই। আছে ভাবেনে এই প্ৰক্ৰিয়াৰে আপোনালোকৰ কোনোবা দিন সমস্যাৰ সমাধান হ'ব? নহ'ব, এইটো যিটো দেখা পাইছে এইটো নহ'ব,
এয়া হয়েছে আমি কার্যসূচী পা দেখাইছো। এয়া আসলে জনতার ক্ষোভ প্রতিবাদ। এই মুহূর্তত এয়া রাজপথলৈ ওলাই আহিছে, তেখেতসকলে হাতে হাতে পলক লৈছে, বেনারলৈ প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, সকলরে ক্ষোভ। আপনার ঘর ইয়াতে সদায় দেখি আহিছে, এইখন ছবি নতুন নহয়, কিন্তু সমস্যাহে এতিয়া সমাধান হব, তার কিন্তু ডাঙর সমস্যার সমাধান কিটা হব করব নয়। মিনিষ্টারে কয়ে কিন্তু সমাধান করবে নয়। অকমান আগর পর যদি ব্রিজখান বনায় দিল হয় কি সুবিধা হল হয়, এইখানে জায়গা আজ বছরে বছরে গমেই পাই আছে, গম পাইও এইটা আপনার নতুন কি মানে করে আছে, কি কব আর রাইজ আইসু। একাঠু পানি ফালি এইদরে মহানগরীর রাজপথে আহিব লগা হয়েছে, অত্যন্ত দুঃখ লাগা এখন ছবি নহয় জানো। বহুতো আশা করেছে আপনাদের, পৌর নিগমের নির্বাচনের পর আরম্ভ করে বিধানসভা নির্বাচন, লোকসভা নির্বাচন সকলতে আশা করেছে, কিন্তু সেই আশা পূরণ করা নাই কি কয়, আপনি কি কয় না সেইটো কথা হয়, কিন্তু তেখেতসকলে যিখিনি আমার এটা নালাবিলাক মেইনলি নালাবিলাকে তেখেতসকলে ভাল করে চাব লাগে, সেইখিনি নাচার ফলত আমার যোগালির পর মানুষ এনেকা অবস্থা, কোনো মানুষ করে যাব না, আমি বেমারী মানুষ খোজকাড়ি আইসো এই বেমার চাবর কারণে, মানুষের এনেকা অবস্থা, গাড়ি যাব নয়, একো যাব নয়, কি করব। আপনি দেখিছে যে আগত কেমন সুপার চাকার আছে, আর সেই সুপার চাকার কেখনে এটা বানপানী হওয়া সময় তেখেতসকলে সাফাই করেছে, অর্থাৎ তার আগর যেখানে সময় আসে সেই সময় সাফাই করা তেখেতসকল আগর খিনি টাইমত তেখেতসকলে সেইখানে মানে দেখাই পাওয়া নাই, এটা জাল যেটা পানি পুরো ফ্লাড হয়ে গেল, সেই টাইমখানি তেখেতসকলে আই কিনে উপস্থিত হয়েছে যে এটা সাফা করব লাগে, পানি বাবু দেখাব লাগে, এইখানে আমার সরকার মানে দেখাতে সরকার চলছে নাকি, কামত নাই দেখাতে সরকার বর্তমান যদি আমার গুয়াহী এখন আমার ইমান ডর এখন আমার হ্যাঁ মেট্রো সিটি হয়, মেট্রো সিটির অবস্থা এনেকা আজ মানুষ যাব, আমার মোট নিজের বেমার, আমি বেমারী মাত নলে মুখে যাব লাগে, কি খোজকাড়ি পাবো ইমান পানি। আচ্ছা ঠিক আছে, ধন্যবাদ জানাইছো। আর এয়া আসলে সর্বসাধারণ রাইজর ক্ষোভ প্রতিবাদ, এই মুহূর্তে তেখেতসকলে সরব হয়েছে, আর কারণ সরকারের বিরুদ্ধে কই কই ভাগরি পড়েছে, কিন্তু সরকারখানের যে সমস্যা সেই সমস্যা সমাধানের ক্ষেত্রে কিন্তু আজিলেকে গুরুত্ব দিয়া নাই, অর্থাৎ সরকারে পিঠি দিয়ার অভিযোগ উত্থাপন হয়েছে, ট্রিপল ইঞ্জিনের সরকার বলে তেখেতসকলে দাবি করব বিচারে, কিন্তু সেই ট্রিপল ইঞ্জিনের সরকারে কিন্তু আজি পর্যন্ত এই সমস্যা সমাধানের ব্যবস্থা গ্রহণ করা নাই। আমি দেখাইছো যে এফালে প্রতিবাদ চলিছে, আনফালে সুপার চাকার বাহনে আজির দিনটো রুক্মিণীগড় তেখেতসকলের অভিযান চলাইছে বা রুক্মিণীগড় তেখেতসকলে সাফাই চলাইছে, এয়া কিমান সমীচীন, যে সময়ত লক্ষ্যই আসলে এটা যে সুপার চাকারে গুয়াহাটি মহানগরের সর্বত্রে প্রতিটি মুহূর্তের প্রতিটি আসলে স্থানত পরীক্ষা করব, আর যত তেনকা ধরনের গেট পড়ে, যত তেনকা ধরনের জাবর থাকে সেই সময় সকলভাবে নিষ্কাশন করে ড্রেইন ব্যবস্থা যাতে সুচল হয় আর পানি যাতে কোনো কারণে কোনো স্থানত রই না থাকে তার লক্ষ্য লওয়া হয়েছিল, কিন্তু সেই লক্ষ্য সরকারের যে লক্ষ্য সেই লক্ষ্য তেখেতসকলে বাস্তবায়িত করবলে যাওয়া সময়সাত দেখবলে পাওয়া গেছে যে হাতে কামে যে সময় তেখেতসকলে ধরব লাগে সেই সময় হাতে কামে নধরে, তার বিপরীতে যেতাই কোনো অঞ্চলত এইদরে বানত প্লাবিত হয় তারপর তেখেতসকলে অভিযান চলায়, এয়া হয়েছে এটা বিভাগের এটা কামর নিদর্শন, গতিকে এই কামর নিদর্শনে অনাগত দিনত গুয়াহাটি মহানগরীর এই জনতাক কিদরে সুরক্ষিত করব, গুয়াহাটি মহানগরীর নাগরিকক কিদরে এই বানমুক্ত করব, কৃত্রিম বানেরপরা তেখেতসকলক বসাব, তার কিন্তু আজির তারিখের সমস্যার সমাধানের ক্ষেত্রে কিন্তু কোনো এটা তেখেতসকলে সঠিক এই মুহূর্তে দিক দেখা নাই বলে অভিযোগ করেছে, গতিকে বহু এই মুহূর্তত লোক আছে, গতিকে সেই সকল লোকের পর আমি হাস্য লম, সেই সকল লোকের ক্ষোভিত সেই সকল লোকের এই মুহূর্তে আমি বিভিন্ন প্রান্তর পর লৈছো, কারণ যোৱাকালির দিনটো যি ধরনের দৃশ্য আজির দৃশ্য একই দৃশ্য এই মুহূর্তে দেখাইছো, এয়া এস ডি আর এফর এয়া রাবার বোর্ড, আর এই মুহূর্তে জি এস রোডত যি সময় জি এস রোডত চারিচকীয়া অন্যান্য বিলাসী বাহন সমূহ চলাচল করে সেই সময় এই মুহূর্তে চলিছে এস ডি আর এফর এয়া রাবার বোর্ড চলিছে, আর রাবার বোর্ড এইদরে চলাইছে এস ডি আর এফে, কারণ এই মুহূর্তে যিসকল লোক যিসকলে বানত কক বকাইছে যি সেই সকল লোক উদ্ধারের কারণে তেখেতসকলের বিকল্পরূপে এই মুহূর্তে সেই রাবার বোর্ড, আর সেই রাবার বোর্ড চলিছে এই মুহূর্তে জি এস রোডত, এয়াই হয়েছে গুয়াহাটি মহানগরীর উন্নয়ন, গুয়াহাটি মহানগরীর প্রকৃত ছবি। আপনার ওসলে আহিছো আমি, বিভিন্নজন আছে, আমি সেই সমূহ কথা চেষ্টা করছো, যি সময়ত আসলে এই যদি চাওয়া হয় গুয়াহাটি মহানগরীর রাজপথত এইদরে রাবার বোর্ড চলিবলগা হয়েছে, এই পরিবেশের সূচনা এই সূচনা কোনোদিন আশা করেছিল রাজ লাগিছে, গুয়াহাটির রাস্তার রাজপথত রাবার বোর্ড চলা দেখি আমার লাজ লাগিছে, আজি এই অবস্থা, আজি আজি মই কৈছো জি এম ডি মন্ত্রী তেওঁ ইমিডিয়েটলি পদত্যাগ করক, আর যদি মুখ্যমন্ত্রী সাহস আছে তেওঁক আজির ভিতরে মন্ত্রিত্ব বা খেদক তেওঁ আমার সন্মুখামুখি হবলে রাইজর সন্মুখামুখি হবলে কেউ সাহস নাই, কারণ
হাজার হাজার কোটি টাকা স্মার্ট সিটি নির্মিত আমার আনার সেই কোটি কোটি টাকাবর কত খরচ করলে কত কি করলে খালে সব খাই শেষ করলে আজি যে আপনি দেখিছে পাঁচশো মিটার দূরত আছে আপনার যখন সুপার চাকার সেই সুপার চাকার ইয়াত কোনোবা দিন আহিছিল না কোনোদিন অহা নাই সুপার চাকা ইয়াত কোনোদিন অহা নাই সুপার চাকা কিখনক লইতো রাজনীতি এজনে কয় সেখনক প্রাসঙ্গিকতা নাই কিছুমানে কয় প্রাসঙ্গিকতা আছে সেইখন আমি কোনোদিন দেখা নাই চলব কবার যদি চলিছে নাজানো আমার এইবোৰ অঞ্চলত আমি কোনোদিন দেখা নাই আজি আহিছে সেই সুপার চাকার আজি চলিছে আপনার অঞ্চলত যেতিয়া বান হয়েছে সেই সময়তে আপনার আর এটা সুপার চাকার প্রয়োজন নাই কারণ কেউ এটা সুপার চাকারে কি করব ইমানখিনি পানির মাজত সুপার চাকারখানে করব কি যেতিয়া খরালি সময় শুকান সময় নলাবুৰ যদি সফা করলে সঠিক সময় হয়তো কিছু পরিমাণে কমিলে আপনি সিটো ফুরালে যাক মটর কেটা চলাই আছে পানি পানির সেফালে মটর চলাই থাকি কি লাভ হবো এফালে যে পানি তো আহি আছে এটা সিম্পল কথা গতি মটর চলাব লাগে কিয় এনে এনে পয়সা খরচ করে তেল খরচ করে পানি এফালে পানি অহা বন্ধ করক হয় বলেন দৃশ্য দেখুৱাই থাকক আমাক বিৰিঞ্চি কুমাৰ দেখাও আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তত প্ৰশাসনৰ কোনো লোকক তাত দেখিবলৈ পোৱা হৈছে নে নাই অনিল নগৰ নবীন নগৰত নিশ্চয় জয়ন্ত যে অতি আচলতে পৰিতাপৰ বিষয় যে অনিল নগৰ আৰু নবীন নগৰ এই মুহূৰ্তত বানত আচলতে কপকপাই আছে কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ লোক বা কোনো লোক জি এম চিৰ লোক কোনো আচলতে এই মুহূৰ্তত উপস্থিত হোৱাই নাই আৰু মই এটা দৃশ্য দেখাব খুজিম যে হৈছে অনিল নগৰৰ এঘৰ ব্যক্তিৰ আচলতে বাসগৃহৰ যি চৌপা চাওক কি ধৰণে আচলতে কৃত্ৰিম মানে এইসকল লোকক প্ৰত্যেক দিনে আচলতে যেতিয়াই বৰষুণ হয় তেতিয়াই সকলো কেনেধৰণে আচলতে জ্বলাকলা হয় দাদা আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াত এজাক বৰষুণ হ'লে আপোনালোকে এনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হয় সমস্যা মানে কি ক'ব আৰু একজাক বৰষুণত ধৰক এই কঁৱালৰ সিমান মানে বিচনাৰ ওপৰত পানী উঠি গৈছে আপুনি ৰাতি ইফালে লাইন নাই ইফালে বাচ্চা আপুনি লৈ ক'ত যাব কি কৰিব না কাপোৰ হেৰি কৰিব না বাচন বৰ্তন কৰিব তাৰমানে কোনো ৰাস্তাই নাই বৰষুণো ধৰক বহুত নহয় একজাক বৰষুণে এনেধৰণৰ এটা পৰিস্থিতি যিটো পৰিস্থিতিৰ পিছত ইয়াত মিউনিচিপালিটি মানুহ মেয়ৰ বা কোনো এগৰাকী লোক আহি কিন্তু এই পৰিস্থিতিটো চোৱা নাই কি ক'ব সেইটো এতিয়া কি ক'ব কৈয়েতো লাভ নাই আপোনালোকে কৈয়ে আছে কৈ কৈ তাৰমানে কি ক'ব আৰু কৈ থাকাহে তাত কামৰ একো ডাঙৰ একো নাই কৈ থাকিব পাৰিব নিউজ কৰি থাকিব পাৰিব আমিও কৈ থাকিব পাৰিম আমিও শাস্তি খাই থাকিব পাৰিম সিহঁতে কি জানে আৰামত আছে এচিত বহি আছে এচিত বহি পেলাই টকা ঘটি আছে তেওঁলোকে কয় যে দুমাহৰ ভিতৰত বানমুক্ত কৰিব দুহাতোতো সম্ভৱ কথাই নহয় কৈ থাকিব মুখেদি কোৱা হৈ গ'ল পইচাতে কিমান সময় লাগে প্ৰত্যেক বছৰে কোটি কোটি টকা আহে কৃত্ৰিম মান ৰোধ কৰাৰ কাৰণে কেইবোৰ কলৈ যায় সেইটো এটা পেচা আহিছে সিহঁতক বানপানীৰ নামত কি পাইছোঁ কালিৰ পৰা এতিয়া আমি এটা যোগ আছে একো হোৱা নাই কি পাইছোঁ কি দিছে কেৱল হাৰাশাস্তি খাইছে হাৰাশাস্তি খাইছোঁ ৰাতি বিচনাত টুকনি মেৰিব পৰা নাই বাচ্চাই একো খাব পৰা নাই লাইন নাই ইফালে চিলিন নাই কিবা নাই আপুনি কেনেকৈ বনায় কিহৰ ঘৰত বনাব আগে গাঁৱত আছিল ধৰক খৰি চৰি হ'লেও কিবা কৰি হ'লেও কৰা গৈছিল এতিয়াতো এটা সেইটো ব্যৱস্থা নাই ৰাতি হঠাতে ইফালে লাইন নাই ইফালে বাচ্চা চাব না কাপোৰ চাব না বাচন বৰ্তন চাব না আপুনি বাচ্চালৈ ক'ৰবাত কলে যাব না কি কৰিব নিশ্চয় যন্ত আচলতে খুব প্ৰতিগৰাকী লোকৰ অনিল নগৰ নবীন নগৰ বুলিয়ে নহয় আচলতে কৃত্ৰিম বানত প্লাবিত যিসমূহ অঞ্চল আছে মহানগৰী সকলোৰে খুব যে কোনোফালে আচলতে চৰকাৰ প্ৰশাসনে কোনো ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰা নাই বাইদেউ মই আপোনাৰ আচলতে আপুনি কি পানী ফালি আহিছে নিশ্চয় এইসকল লোক যে তেওঁলোকে দাদা এতিয়া আপুনি কেনেকৈ যাব ইমান পানী কেনেকৈ নাযাওঁ আৰু এই পানীত ক'ত যাম আৰু এনেকৈ কালিৰ পৰাই ধৰক এজাক বৰষুণত এনেধৰণে প্লাবিত হৈছে কিন্তু এই মুহূৰ্তলৈকে পানী শুকোৱা নাই বা বিভাগীয় লোক কোনো অহা নাই কি বা ক'ব আপুনি চৰকাৰলৈ এতিয়া বিভাগীয় লোক তাতো অহাই নাই এইটো চাবৰ কাৰণে পানী মানে এঘণ্টা পানী দিলে বানপানী এটা হ'ব 100% এতিয়া যে পানী নাইতো ক'ত হ'ব ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল ব্যৱস্থা চৰকাৰে কি গ্ৰহণ কৰে বাৰ বাৰ পাব্লিকে কৈয়ে আছে কোৱাৰ পিছতো শুনা নাই মেয়ৰগৰাকীয়ে কয় যে দুমাহৰ ভিতৰত বানমুক্ত কৰিব গুৱাহাটীত কোনো পৰ্যায়ে নহয় দুই মাহত ইমান বছৰ ধৰি পৰা দুই মাহ তাত ক'ত পাৰিব এইটো ক'ব লাগে কাৰণে কৈ দিয়ে মানে কোৱা মানে কি কোৱাটো কৈ থাকিব কোনো কোনো পৰ্যায়ে মানে পানী শুকাব নোৱাৰে আৰু যিমান যি কওক এটা পানী জমা হ'ব নিশ্চয় এতিয়া এনেধৰণে আচলতে কেইবাখনো বাহন আচলতে বিকল হৈ গৈছে আৰু এই মুহূৰ্তত সকলোৱে জানে যে ইয়াত
দুমাহৰ ভিতৰত বা তিনি মাহৰ ভিতৰত বা এটা নিৰ্দিষ্ট সংখ্যা সীমাবদ্ধতাৰ ভিতৰত যে আচলতে কৃত্ৰিম মান ৰোধ কৰিব নোৱাৰে সেই কথা আচলতে সকলোৱে জানে বা সেয়া প্ৰশাসন মিউনিচিপালিটি মেয়ৰ সকলোৱে জানে, কিন্তু আচলতে তেখেতসকলে ৰাইজক আবুৱা মাৰিবৰ কাৰণে এনেধৰণৰ এটা কথা কয়, সেই কথা আচলতে এতিয়া সাধাৰণ লাগে ৰাইজে সকলোৱে বুজি পাইছে যে এই মুহূৰ্তত আপুনি এই দৃশ্য দেখিছে যে সকলোৰে কেৱল মাত্ৰ হাৰাশাস্তি হৈছে, তেওঁলোকে ঘৰৰ পৰা ওলাই আহিব পৰা নাই, নিজৰ প্ৰয়োজনীয় যিসমূহ খোৱা খাদ্য সেইসমূহ বজাৰ কৰিবলৈ আহিবলৈ তেওঁলোকে নিজৰ ঘৰৰ পৰা এশবাৰ আচলতে ভাবিব লগা অৱস্থা হৈছে, মটৰচাইকেল লৈ ফুটপাথেদি আহিব লগা এটা পৰিস্থিতি। এই মুহূৰ্তত কিন্তু প্ৰশাসনৰ লোক বা জি এম চিৰ লোক কোনো এগৰাকী বিষয়া আহি পৰিস্থিতিটো আচলতে অধ্যয়ন কৰিব পৰা নাই যে কেনেধৰণে কি ব্যৱস্থা ল'লে ইয়াত পানী শুকাব বা কেনেধৰণে কি ব্যৱস্থা এটা গ্ৰহণ কৰিলে এইসকল লোকে হাৰাশাস্তিৰ সন্মুখীন হৈ আছে, সেই হাৰাশাস্তিৰ পৰা কেনেধৰণে আচলতে তেওঁলোকক পৰিত্ৰাণ পাব পাৰি সেই সকলোখিনি কথা আচলতে এই মুহূৰ্তত তেখেতসকলক ৰাইজে কৈ আছে, কিন্তু কোনো ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰা নাই। গতিকে ইয়াৰ পৰাই বুজা যায় যে চৰকাৰ প্ৰশাসনে ৰাইজৰ সমস্যা সমাধানৰ ক্ষেত্ৰত কেনেধৰণৰ গুৰুত্ব আচলতে দিব সেইটোক লৈ আচলতে এটা ডাঙৰ প্ৰশ্ন। নিশ্চয় দেখুৱাই থাকক দৃশ্য আপুনি বিৰিঞ্চি বলেন, পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। এফালে অভিনৱ বান, সমান্তৰালকৈ অভিনৱ প্ৰতিবাদ বানত নামি জলমগ্ন জনতা। জয়ন্ত, এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছোঁ এয়া প্ৰশাসনৰ তৰফৰ পৰা পানী যোগান ধৰিবৰ কাৰণে ৰুক্মিণী গাঁৱলৈকে লৈ অহা এখন ৰাবাৰ বটৰ দৃশ্যাংশ, আৰু সেই ৰাবাৰ বটেৰে পানী যোগান ধৰিবলৈ আহিছে যদিও বা দেখিব পোৱা গৈছে যে এইসকল ৰুক্মিণী গাঁৱৰ বাসীয়ে কোনো কাৰণত তেখেতসকলে বিস্কুট বা পানী তেখেতসকলে গ্ৰহণ নকৰে। প্ৰশাসন তেওঁলোকৰ পৰা ভাষ্য সংগ্ৰহ কৰক বলেন, তেওঁলোকে খাবলৈ নাপায়, ইয়াত থকা নাই, বিস্কুট দিব আহিছে আমাক, ইয়াতে আমাক বিস্কুট খুৱাবলৈ আহিছে, পানী উলিয়াব নোৱাৰে, বিস্কুট খুৱাব হৈছে। এখন ৰুক্মিণীৰ নগৰ নহয়, কুৰুবনীৰ নৰক বনাইছে, এখন কুৰুবনীৰ নৰক, ৰুক্মিণীৰ নগৰ নহয়। এবটল পানী, এবটল মানে পানী নাই, ভিতৰত বেমাৰী মানুহ পৰি আছে, এই দিনৰ 10টা বজাত ৰিলিফ দিব আহিছে তেওঁলোকে। যোৱাকালিৰ পৰা যদি আমি চাওঁ যে ইতিমধ্যে 12-14 ঘণ্টা অতিক্ৰম কৰিলে, তাৰ পিছতো একো নাই, চুইচ গেট বহাইছে, অপাৰেট কৰিবলৈ মানুহ নাই তেওঁলোকৰ, আমি পাব্লিকে চুইচ গেট অপাৰেট কৰোঁ, তেওঁলোকে অপাৰেট কৰিবলৈ মানুহ নাই ইয়াতে। আমি ভালৰি কাটি আৰু এটা দৃশ্যাংশ দেখুৱাবলৈ লৈছো, এগৰাকী এই মুহূৰ্তত চাৰিগৰাকী মহিলাৰ এই মুহূৰ্তত ৰাজপথ পাৰ হোৱা দৃশ্যাংশ আমি দেখুৱাবলৈ লৈছো, যদি সম্ভৱতঃ আমি কথাবলৈ চেষ্টা কৰিছো। বাইদেউ, স্বাস্থ্যজনিত কিবা সমস্যা? হস্পিটেল যাবলৈ আহিছিলো, গাড়ীত আহিছিলো, এতিয়া ফচি গলো, এতিয়া খোজকাঢ়ি যাব যাওঁ। কোন হস্পিটেলত যাব আপুনি? ডাউন টাউন যাব আহিছিলো। এম্বুলেন্স বা তেনেকুৱা একো এতিয়া দৰকাৰ হোৱা নাই, কিন্তু এখিনি পাৰ কৰিব পাৰিলে যথেষ্ট আৰু, অলপ গাটো বেয়া লাগি আছিলে। কিবা অসুখ? অসুখ মানে মই প্ৰেগনেন্সিত আছো, মোৰ এই 9 মান্থ সোমাব এতিয়া, হস্পিটেল আহিছিলো এতিয়া এনেকুৱা অৱস্থা। আপুনি এই মুহূৰ্তত আপুনি পানীৰে খোজকাঢ়ি আহিছে? গাড়ীতে আহিছিলো, গাড়ী ফটি গ'ল, 2 ঘণ্টা ধৰি ইয়াতে ফচি আছো, সেইকাৰণে এতিয়া খোজকাঢ়ি যাওঁ যেন তেনে। আহিব লগা হৈছে, তেখেতে উল্লেখ কৰিছে যে গৰ্ভৱতী মহিলা আৰু চিকিৎসকৰ পৰামৰ্শৰ কাৰণে তেখেতে আহিছে, আৰু আহি গৰ্ভৱতী মহিলা আৰু যিগৰাকী মহিলা এই মুহূৰ্তত তেখেতে যথেষ্টখিনি ভাগি পৰিছে, আৰু স্বাভাৱিকতে সেয়া আচলতে বাইদেউ কথা বতৰা কিছু প্ৰয়োজন সেই নাহে, কি তথাপি আমি কথা পাতিছো, কোনটো স্থানৰ পৰা আহিছে আপুনি? দাদা, আপোনাক জনাব বিচাৰিম, তেখেত অসুস্থ হয়, তেখেতক এই মুহূৰ্তত দেখুৱাইছো SGF-ৰ ৰাবাৰত মহিলাগৰাকী লৈ যোৱা একাঠো খুচি। আৰু এয়া বলেনে আমাক দেখুৱাইছে, এয়া জীয়া ছবি, বান পীড়িত লোকৰ জীয়া ছবি, কৃত্ৰিম বানত দুৰ্ভোগ ভোগা জনতাৰ এয়া এখন জীয়া ছবি আমি দেখুৱাইছোঁ, এক্সক্লুচিভ ভিজুৱেলচ। এগৰাকী গৰ্ভৱতী মহিলা 2 ঘণ্টা ধৰি বাহনত আবদ্ধ হৈ থাকিল, উপায়ন্তৰ হৈ অৱশেষত তেওঁ খোজকাঢ়িয়েই পানী ফালি আগবাঢ়িল ডাউন টাউন হস্পিটেলৰ দিশে, আৰু অৱশেষত ৰাবাৰ বোৰ্ডখনত উঠোৱা হৈছে এইগৰাকী ভুক্তভোগী মহিলাক। এয়া চাওক দুৰ্দশা, এয়াই ৰাইজৰ দুৰ্দশা, কিন্তু এই দুৰ্দশা দেখিছেনে নাই বিভাগীয় মন্ত্ৰী বা চৰকাৰ প্ৰশাসনে?
কিমান দিনলৈ আৰু মহানগৰবাসীয়ে এই সমস্যাৰ সৈতে সহাৱস্থান কৰিব লাগিব, মৰণ থৰণ দি এইদৰে যাতায়াত কৰিবলগীয়া হৈছে এইখিনি মুহূৰ্তত। এয়া হস্পিটেললৈ অহা ৰোগীৰ দুৰ্দশা, নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি হস্পিটেললৈ আহিবলগীয়া হৈছে, কৃত্ৰিম বান ফালি চৰম প্ৰত্যাহ্বান নেওচি বলেন। এয়া আচলতে জয়ন্ত প্ৰকৃত ছবি, যিখন চৰকাৰক আমি পূৰ্বৰে পৰা উল্লেখ কৰি থকা হৈছে, বিভাগীয় মন্ত্ৰীক উল্লেখ কৰি থকা হৈছে, ৰাবাৰ বৰ্ডৰ পৰ্যাপ্ত ব্যৱহাৰ কৰক, এম্বুলেঞ্চ সেৱাৰ ব্যৱস্থা গ্ৰহণ কৰক। হয়তো এম্বুলেঞ্চ সেৱাৰ ব্যৱস্থা গ্ৰহণ কৰিলে হয়তো এনেকুৱা ধৰণৰ পৰিৱেশ নহলে হয়, প্ৰায় দুঘণ্টা সময় যদি বাহনত আবদ্ধ হৈ থাকিল আৰু অৱশেষত তেখেতৰ স্বাস্থ্যৰ সমস্যাৰ বাবে তেখেতে নিজেই আনকি সেই পানী এফালে একাঁঠু পানী ফালি এইদৰে ৰাজপথে ৰাজপথে আহিব লগা হল আৰু অৱশেষত সেই দৃশ্যাংশ আমাৰ সন্মুখত উদ্ধাৰ হোৱাৰ পিছতে বা পোহৰলৈ অহাৰ পিছতে এই মুহূৰ্তত এছ ডি এফৰ তৎপৰতা তেখেতক ডাউন টাউন হস্পিটেললৈকে লৈ যোৱা হৈছে। এয়া চৰম ৰাজ্য চৰকাৰৰ কাৰণে বা গুৱাহাটী বিভাগীয় মন্ত্ৰীৰ কাৰণে চৰম দুৰ্দশাময় এটা ছবি, যিখন ছবিয়ে প্ৰকৃত সত্য কি, গুৱাহাটী মহানগৰীত প্ৰকৃত আচলতে উন্নয়ন কি, সেয়া আচলতে বুজাই দিছে। কিন্তু ইয়াৰ পিছতো আচলতে চকু মেল খাবনে বিভাগীয় মন্ত্ৰীৰ, এই কথাখিনিয়ে হৈ পৰিছে আটাইতকৈ লক্ষণে। পুনৰবাৰ দেখুৱাইছো জয়ন্ত সেই দৃশ্যাংশ, যিগৰাকী মহিলা বৰবাৰীৰ পৰা আহিছিলে আৰু তেখেতে বহুত দীৰ্ঘ সময় ধৰি, দুঘণ্টা সময় ধৰি ৰাজপথ আবদ্ধ হৈ আছিলে আৰু অৱশেষত স্বাস্থ্যৰ কিছু সমস্যা ঘটাৰ পিছতে তেখেতে এইদৰে সেই বাহন এৰি তেখেতে খোজ লৈছিলে, এই এফা একাঁঠু পানী ফালি তেখেতে আগবাঢ়িছিলে। গতিকে সেই আচলতে প্ৰকৃত সত্য গুৱাহাটী মহানগৰীৰ লৈ আচলতে কি ধৰণৰ বিভাগীয় যি হেমাহি বিভাগীয় কাম কাজক লৈ আচলতে কিমান দূৰদৰ্শাৰে কিমান কাম চলিছে, এই কথা প্ৰকৃতৰূপে সলাই পৰিছে। গতিকে আনখন আমি এই মুহূৰ্তত ছবি দেখুৱাবলৈ লৈছো, যিখন ছবিত প্ৰশাসনৰ লোকে এই মুহূৰ্তত বলেন বিস্কুট পানী কত গ'ল, বিস্কুট পানী বিতৰণ কৰিবলৈ আহিছিল কত গ'ল, সেয়া সেই পানী সেই বিস্কুট আৰু সেই পানী গ্ৰহণ নকৰে অঞ্চলবাসীয়ে, স্থানীয় লোক। আপুনি আজি কিমান ঘণ্টা পাৰ হল, প্ৰায় 16-17 ঘণ্টা পাৰ হবৰ হল, এতিয়ালৈকে আপোনালোকে পানী এবুটি এবটল দিয়াৰ কাৰণে আপোনালোকে ইমান সময় লগা হল, কিয় পানী গোটেই পিনে যাম, ইপিনেদি গাড়ী আকৌ ঘূৰাই নিলো, ঘূৰাই আকৌ আমি ডি চি অফিচৰ আগে দি ৰং চাইড দি আপোনাৰ কি কয় ছুপাৰ মাৰ্কেট দি দি গাড়ী 8:30-9:00 আহিল, ইয়াত জামত ফাঁচিল, আনিব নোৱাৰে। এছ ডি এন ডি আৰ এফৰ বৰ্ড অফিচে আহি গৈছিলে, তাৰপৰা এপিনে ঘূৰি আহি কৰোঁতে মেলোতে এইখিনি টাইম। এয়া হৈছে প্ৰশাসনৰ ভাষ্য, আমি পুনৰবাৰ সেই দৃশ্যাংশ দেখিবলৈ লৈছো, যি প্ৰশাসনে পানী আৰু বিস্কুট লৈ এইদৰে এছ ডি এফৰ বাহনত লৈ তেখেতসকলে আগবাঢ়িব বিচাৰিছিলে, সেই পানী আৰু এই মুহূৰ্তত বিস্কুট উভতাই পঠাইছে প্ৰশাসনৰ, কাৰণ তেখেতসকলে গ্ৰহণ নকৰে ৰুক্মিণী গাঁওবাসীয়ে, ৰুক্মিণী গাঁওবাসীৰ স্বাভিমান আছে, ৰুক্মিণী গাঁওবাসীয়ে কৈছে যে এবটল পানী আৰু এপেকেট বিস্কুটেৰে তেখেতসকলৰ সমস্যা সমাধান কৰিব নোৱাৰে, তেখেতসকলৰ সমস্যা সমাধানৰ কাৰণে চৰকাৰে প্ৰকল্প গ্ৰহণ কৰক, চৰকাৰে যি ধৰণৰ পৰিকল্পনা আছে সেই পৰিকল্পনাৰ ব্যৱস্থা লওক, মাথোন কৃত্ৰিম বানৰ যি ভয়াৱহ ছবি সেই ভয়াৱহ ছবি ৰোধ কৰক, কিন্তু কোনো কাৰণত এইদৰে বানৰ পৰিৱেশ আহিলেই মাথোন এবটল বিস্কুট এবটল পানী আৰু এপেকেট বিস্কুট দি তেখেতসকলৰ সমস্যা তেখেতসকলৰ সমাধান কৰিব নোৱাৰিব। এয়া দেখিব পোৱা গৈছে ৰূপিণী গাঁওবাসীৰ এক প্ৰকাৰ স্বাভিমান, আৰু সেই স্বাভিমান ৰূপিণী গাঁওবাসী ধৰা ৰাখিছে, প্ৰশাসনে যোগান ধৰিবলগীয়া হোৱা পানী আৰু বিস্কুট গ্ৰহণ নকৰে, কাৰণ তেওঁলোকৰ সমস্যা সমাধান হ'ব লাগে, সেয়া হৈছে মূল লক্ষ্য, নহয় জানো? তেওঁলোকে তেনেকৈ কৈছে, আমি এতিয়া পানী দিবৰ কাৰণে যত্ন কৰি আছোঁ, বেছিকেলি মানুহখিনিক পানী প্ৰয়োজন হৈ আছে, আমি দিবৰ কাৰণে যত্ন কৰি আছোঁ, কিন্তু পানীৰ প্ৰয়োজনটো এতিয়াৰ নহয়, সেয়া আপোনালোকে ৰাতিপুৱা এতিয়া 10:20 হ'ল, এই মুহূৰ্তলৈকে আপোনালোকে কিয় অপেক্ষা কৰিব লগা হ'ল? পানী আমাৰ অকণমান বাটত জাম চাম থকাৰ কাৰণে দেৰি হৈছে, কিন্তু পানী আহি আছে, আমি দি দিম এতিয়া। এয়া কোনো জোকাই চোকৰ নহয়, ৰাজধানীৰ ভিতৰৰ গুৱাহাটী দিছপুৰৰ পৰা এয়া প্ৰায় 2 কিলোমিটাৰ দূৰত্বৰ এইটো স্থান, এই স্থানলৈকে আহিবলৈ বা জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা 1.5 কিলোমিটাৰ স্থান, ইমান সময়ৰ কিয় প্ৰয়োজন? অকণমান ৰাস্তাত আমাৰ পলম হৈছে, ট্ৰেফিক চেফিক থকাৰ কাৰণে আমি আৰম্ভ কৰিছোঁ। এয়া দেখিবলৈ পোৱা গৈছে যে এফালে প্ৰশাসনৰ যুক্তি তেখেতসকলৰ বিলম্ব হৈছে তেখেতসকলে উল্লেখ কৰিছে, আৰু আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে যিসকল ৰুক্মিণী গাঁওবাসীৰ নিজৰ স্বাভিমানেৰে তেখেতসকল নিশ্চয় বলেন, ৰুক্মিণী গাঁৱৰ এই অভাৱনীয় পৰিস্থিতিৰ বিশেষ সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম, লগতে অনিল নগৰ, নবীন নগৰ, হাতীগাঁও, পাঞ্জাবাৰী, বেলতলা বিভিন্ন প্ৰান্তৰ দৃশ্য আমি দেখুৱাম, সংযুক্ত হৈ থাকিব বলেন। লগতে বিৰিঞ্চি, সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ।